गौर से दुनिया वालों पूरी नजर ना हम पे डालो, चाहे जितना जोर लगा लो सबसे आगे होंगे हिंदुस्तान। गुड मॉर्निंग गाइस, तो आज आको आइछो तोमालोकर माजर खरुटे भिडिओ लै। तो आज 15 आगस्ट सकलोय जाने 15 आगस्ट स्वाधीनतार दिवस, तो हे गाने सकलोके हेपी इंडिपेंडेंस डे डे जनाइछो। आरो मय एते गय आछो फ्लाग उत्तोलन करिबोलै, माने पताका उत्तोलन करिबोलै। तो ब्लॉग मोर लगत, आरो आज मोर यूट्यूब चेनेलर 1 इयर होइ गल। मय जोबार 15 आगस्टर दिना यूट्यूब चेनेल ओपन करिसिलु, आरो आज 1 बोसोर होइ गल। तो आपनलोकर आशीर्वादत बहुत खि आगुआसूँ और इनेक सपोर्ट कर जाओक जो मैं और आगे जा पार। ठीक है, तो मैं बहुत टाइम रास्त थियो दी आसो, तो मैंने इ रिक्सार कारण कि पा ना। तो लास्ट उपाय नपाय सकलेरे आलो। ठीक है, तो सकल नष्ट लास्ट खोज काढ़ गई आसो इतना। तो अलग इतना रखी दिल और आज घर स्टार्ट करा ना भिडिओ। ठीक है, और इार स्टार्ट करलो 1 किलोमीटर मान अहार पीछे घर। तो जे न बोलक। तो फ्रेंड्स, आज परिस्थिति एक बारे बेहद, कारण खोज काढ़ जाबलगा आज बहुत टाइम रास्त थियो दी आसो जो इ रिक्सा क्या आम कि एक ना। और टाइम तो ओवर हम तो नहब, कारण प्रत्येका टाइम मत उत्तोलन कर लगे फ्रेंडते तक रेडी कर। तो जे नौक उपाय नपा लास्ट सकल एन लो कि सकल नष्ट। तो इतना खोज काढ़ गई आसो, एक बारे हवा ना, तथा इनेक 1 किलोमीटर मान आलो। तो इतना आको जा नारूँ, कारण सकल मानने कष्ट पाई आसे, मैं पूरा कष्ट पाई आसो। तो सीकार लास्ट उपाय नपा खोज काढ़ गई आसो। तो फ्रेंड्स, बहुत कष्टर फल पाल हालापुरा खोज काढ़ी काढ़ी। तो इतना आसो डालिमदार दुकान, तो ये आज डालिमदा। तो ये हल डालिमदार दुकान और लोग आम इफाले सौरभदा। क्या सौरभदा, इन सोकाले कत पता उत्तोलन कर ठीक है डालिमदा। हाँ, मैं पता उत्तोलन करो। तो ये पता बहुत आसे कार लगे पे। तो फाइनल आ पाल मैं इत सको रेडी कर फ्रेनते अक मोर कारण अलग वेट कर। तो थैंक यू मोर कारण वेट कर थकर कारण। आम राष्ट्रीय पता उत्तोलन करम। ठीक है, तो अपने चाहिए। हाई लो धन्यवाद, वेलकाम बैक टू माई यूट्यूब चैनल। उपस्थित हमार आलागुरा शाखार भगवंगल जगन्नाथ आज 75वां स्वाधीनता दिवस उपलक्षे उत्तोलन करे मोर नाम प्रस्ताव कर सको आम दल सहयोगी और मोर अति मरम छात्र छात्री सहयोगित कामना कर मैं पत्र उत्तोलन आग बढ़ी। भारत भाग्य विधाता पंजाब सिंधु गुजरात मराठा दाबीर उज्जल बंग बिंद हिमाचल जमुना गंगा उज्जल जल गीत रंग तब शुभ नामे जागे तब शुभ आशीष मागे गाहे तब जय गाथा जनगण मंगल दायक जय हे भारत भाग्य विधाता जय हे जय हे।
স্বাধীনতা দিবস বন্দে মাতরম বন্দে মাতরম বন্দে মাতরম বন্দে মাতরম বন্দে মাতরম হ্যাঁ বন্দে মাতরম বন্দে মাতরম বন্দে মাতরম বন্দে মাতরম বন্দে মাতরম জয় স্বাধীন ভারত জয় তোমার স্বাধীনতা দিবস 75 75তম স্বাধীনতা দিবস তাহলে 75তম স্বাধীনতা দিবস তাহলে 75 বছর স্বাধীন হওয়ার ভারতবর্ষ হল দিবস পালন হল কিন্তু ইয়ের অর্থ আমি বুঝি পাইছনে স্বাধীনতা দিবস কি স্বাধীন কি আমার প্রজন্ম সেইখিনি কথা নাজানে আমার লড়া ছেলে সেইখিনি কথা নাজানে স্বাধীন বস্তুটো ভাবে যে এনেকৈ এই 15 আগস্ট দিন পতাকা উত্তোলন করিব লাগে এইখিনি আর জোর খেলা ধুলা করিব লাগে এইখিনি স্বাধীন ভারত কি জয় এইখিনি কব লাগে কিন্তু আসল ইয়ার গুরুত্ব আসল উদ্দেশ্য তেওঁলোকে বুঝি নাপায় আমার ইয়ার আগত কি আছিল 75 বছর আগত কি আছিল 75 বছর আগত আমার স্বাধীন স্বাধীন আমার দেশখন বেলেগে রাজত্ব করেছিল অন্যের রাজত্ব করেছিল এইখিনি কথা তো লড়া ছেলে না জানে তো অন্য রাজত্ব করিলে পরার পরিয়ালত খোয়া পরার ওচৰত থাকা পরর মুখোমুখি হওয়া পরার উপর নির্ভর করে চলা কেনে কষ্টকর এইখিনি কথা তো আমার আজির প্রজন্ম লড়া ছলিয়ে বুঝি না পায় আমার জনসাধারণও বুঝি না পায় যে আমার পরাধীন অবস্থাত কিমান কষ্ট আছিল কিমান দুর্ভোগ আছিল কিমান কষ্টর মাঝেদি দিন অতিবাহিত করিব লাগিছিল ইচ্ছা মতে কোনো কাম করিব পৰা নাছিল ইচ্ছা মতে কোনো কথা কব নোৱাৰিছিল ইচ্ছা মতে তেওঁলোকে একো কাম করিব নোৱাৰিছিল পৰাধীন দেশৰ মানুহ ৰজাই যিটো কৈছে সেইটো কথা ভগৱানৰ বাণী হিচাপে মানি চলিব লাগিছিল নিজৰ খেল খুচি মতে চলিব পাৰো নিজৰ ইচ্ছা মতে কথা কব পাৰো আমাৰ বাক স্বাধীনতা আছে আৰু আমি আমার ইচ্ছে মতে দেশ চলাব পারো কেনেকৈ আমি এজন ভারতের নাগরিক আমি ভারতের সুনাগরিক হব লাগে ভোটাধিকার পালে নাগরিক হয় আর আমার যে সুনাগরিকের প্রয়োজন এই সুনাগরিক সকলে যে আজি প্রজন্ম যাক লড়া ছলী সরু আছে পিছত দুই দিন পিছত ডর হব নাগরিক হব দেশ পরিচালনা করব লাগবে এই দেশ পরাধীন পরিচালনা করতে কি কি কর্তব্য আর দায়িত্ব আছে সেই কথাবিলাকে জানিব লাগে জানার জানিলে এজন গণতন্ত্র সুনাগরিক হব আর সুনাগরিক হলে কেনেকৈ দেশখন সুস্থভাবে পরিচালনা করিব লাগে সেই দায়িত্ব আমার এই উঠি অহা প্রজন্মর পরাই আজির উঠি অহা প্রজন্মর পরাই কোনোবাই মন্ত্রী হব কোনোবাই MLA হব কোনোবাই MP হব এই দেশের শাসনভার তেওঁলোকে চলাব লাগিব তে সরুর পরাই সেই দায়িত্ব বোধ আর দায়িত্ব যদি সম্ভালে নলয় বুঝি নুঠে হ্যাঁ তেওঁলোকে কেনেকৈ পরিচালনা করব এই কারণে এই স্বাধীনতা দিবসত প্রতি বছরে 15 আগস্ট স্বাধীনতা দিবস সারা গোটেই ভারতবর্ষ অনুষ্ঠান প্রতিষ্ঠান বিত্তীয় প্রতিষ্ঠান ব্যাংক স্কুল কার্যালয় সকল ঠাইতে রাজহুয়াভাবে অনুষ্ঠিত উদযাপিত হয় এই কারণে উদযাপিত হয় রাষ্ট্রীয় পতাকা আমার কিছুমান হওয়াব লাগে আমার মানুষ এটিও না জানে আমার জীবনত কয় এখন রাষ্ট্রীয় পতাকার মূল্য বহুত বেশি দুইজন 100জন মানুষের মূল্যত কয় জীবনের মূল্যত কয় হাজার হাজার মানুষের জীবনের মূল্যত কয় এখন রাষ্ট্রীয় পতাকার সম্মান তাতকৈ বেশি জীবন কৈছিল এই জাতীয় পতাকাখনক কেতিয়া মাটিত পেলাই দিয়া নাছিল গুলি পড়ে বাগুড়ি পড়িছে
বাগুড়ি পড়ার পিছতো তেওঁলোক জাতীয় পতাকাখন এনেকৈ মৰাৰ মুহূৰ্তলৈকে এনেকৈ ওপৰত কৰি ৰাখিছিল। মানে জীৱনত কৈ জাতীয় পতাকাৰ মূল্য এখন স্বাধীন দেশৰ সেই বেছি মূল্য, সেই মূল্যবোধ আমাৰ উঠি অহা ল'ৰা ছোৱালী আমাৰ নাগৰিক সকলে এইটো বুজি উঠিব লাগিব আৰু এই দায়িত্ব পালন কৰিব লাগিব যে আমি নিৰ্দিষ্ট এটা দিনত এই জাতীয় পতাকাৰ তলত স্বাধীনতাৰ আগৰ স্বাধীনতা পাই কি পালো, আমাৰ কৰ্তব্য কি, আমাৰ কৰণীয় কি, এই কথাবিলাক আলোচনা কৰি আমি কি কৰিম তিৰংগা পতাকাৰ তলত প্ৰতিজ্ঞাবদ্ধ হ'ব লাগিব। আমি সুনাগৰিক হিচাপে আমাৰ নাগৰিক নাগৰিকত্ব ৰক্ষা কৰিম, আমি দেশ স্বাধীন স্বাধীনত ৰাখিম, আমাৰ দেশ কেতিয়া পৰাধীনতা লৈ ঠেলি নিদিওঁ, আমাৰ ঐক্যবদ্ধতা আমাৰ জাতি ধৰ্ম নিৰ্বিশেষে ঐক্যমতত উপনীত হৈ আমাৰ দেশখন স্বাধীন কৰি স্বাধীনতা ৰক্ষা বৰ্তাই ৰাখিব লাগিব। সেই প্ৰতিজ্ঞা আগত ৰাখি আমাৰ এই পতাকা উত্তোলনৰ বিশেষ আৰু প্ৰত্যক্ষ মূল উদ্দেশ্য বুলি মই কৈ পেলাই মোৰ বক্তব্য এইটো।